নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে খণ্ডিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 29 মাৰ্চ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ আজি বিধানসভাত উত্তাল হৈ পৰিছে বিধানসভাৰ মজিয়াত আজি উত্তাল হৈ পৰা পৰিলক্ষিত হৈছে অখিল গগৈক বিধানসভাৰ মজিয়াৰ পৰা টানি চুচৰাই বহিষ্কাৰ কৰা হৈছে এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ বিধানসভাত পুলিচে টানিছে অখিল গগৈ আৰু টানি চুচৰাই বাহিৰলৈ উলিয়াই আনিছে পুলিচে অত্যাচাৰৰ অভিযোগ অখিল গগৈ পুলিচৰ টানত হাত পুলিচে বিধায়ক অখিল গগৈ দুইখন হাতত প্ৰচণ্ড দুখ পাইছে অখিল গগৈয়ে টনা আজুৰা ঠেলা হেঁচাৰ দুখ পাইছে অখিল গগৈয়ে আন্দোলন নহয় এইবাৰ বিধানসভাৰ ভিতৰত পুলিচি অত্যাচাৰৰ অভিযোগ উত্থাপন হৈছে অখিল গগৈৰ বিৰুদ্ধে অখিলে হাতখন চিঙি যাব বুলি ভাবিছিল অখিল গগৈয়ে কৈছে হাত দুইখন যেতিয়া পুলিচে টানিছিল তেতিয়া হাত দুইখন চিঙি যাব বুলি ভাবিছিল আজি বিধানসভাৰ মজিয়াৰ পৰা অখিল গগৈক বহিষ্কাৰ কৰা হৈছে উত্তপ্ত হৈ পৰিছে অসম বিধানসভা ৰাহুল গান্ধীৰ সাংসদ পদ কৰ্তনৰ কেন্দ্ৰ কৰি সৃষ্টি হৈছে হুলস্থুলীয়া পৰিৱেশ কংগ্ৰেছ সাংসদে প্ৰদৰ্শন কৰিছে প্লেকাৰ্ড অধ্যক্ষৰ আসনৰ সন্মুখলৈ আগবাঢ়ি গৈ কংগ্ৰেছ বিধায়কে দিছে বিভিন্ন স্লোগান সভা স্থগিতৰ প্ৰস্তাৱ ৰাখিছিল কংগ্ৰেছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাষণ আগবঢ়াই থকাৰ মাজতে সৃষ্টি হৈছে এই উত্তপ্ত পৰিস্থিতিত কংগ্ৰেছৰ এই প্ৰতিবাদক অৰ্থহীন আখ্যা বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ অধিৱেশনৰ আৰম্ভ হোৱাৰ পূৰ্বে পুৱাই অসম বিধানসভাৰ চৌহদত কংগ্ৰেছ বিধায়কসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই হুলস্থুলীয়া পৰিৱেশৰ মাজতে তিনি বিধায়কক দিনটোৰ বাবে সদনৰ পৰা বহিষ্কাৰ কৰা হৈছে বহিষ্কৃত তিনি বিধায়কৰ ভিতৰত আছে দুই বিধায়ক কংগ্ৰেছৰ আনজন বিধায়ক শিৱসাগৰ সমষ্টিৰ ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ বহিষ্কৃত দুই কংগ্ৰেছী বিধায়ক ক্ৰমে কমলাক্ষ দে পুৰকায়স্থ আৰু জাকিৰ হুছেইন সিকদাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অখিল গগৈ আৰু কমলাক্ষ দে পুৰকায়স্থক 5 এপ্ৰিললৈ বহিষ্কাৰ কৰাৰ বাবে প্ৰস্তাৱ ৰাখিছিল অসম বিধানসভাৰ চলিত বাজেট অধিৱেশন 5 এপ্ৰিলত সমাপ্ত হ'ব পৰৱৰ্তী খবৰটো হৈছে চলিত বৰ্ষৰে 6 ফেব্ৰুৱাৰীৰ কথা 7.8 ৰিক্টাৰ স্কেলৰ এক বিধ্বংসী ভূমিকম্পই কঁপাই গৈছে তুৰস্ক আৰু সিৰিয়া দুসপ্তাহতকৈও অধিক সময় ধৰি চলা উদ্ধাৰ অভিযানৰ অন্তত প্ৰকাশ পাইছিল এক হৃদয়বিদাৰক তথ্য ভূমিকম্পই প্ৰাণ কাঢ়ি নিছিল প্ৰায় 50,000ৰো অধিক লোকৰ কোৱা হয় এজনৰ মৃত্যুৰ দুৰ্ঘটনা হেজাৰজনৰ মৃত্যুৰ পৰিসংখ্যা ঠিক যেন তেনেকুৱাই হ'ল তুৰস্কৰ সৈতে অৱশ্যে তুৰস্কৰ এই বিপদৰ সময়ত ভাৰতকে ধৰি বহু কেইখন বিদেশী ৰাষ্ট্ৰই তৎকালীন সাহায্য আগবঢ়াইছিল তুৰস্কলৈ সেই তুৰস্কই কিন্তু হেৰুৱাই নেপেলালে সাহস অৱতীৰ্ণ হ'লে খেলপথাৰত কাটাৰ বিশ্বকাপত শক্তিশালী প্ৰদৰ্শন দাঙি ধৰা ক্ৰৱেটিয়া বিৰুদ্ধে খেলপথাৰত অৱতীৰ্ণ হ'ল অতি সাহসেৰে ইতিমধ্যে 2024 বৰ্ষৰ ইউৰো কাপৰ যোগ্যতা অৰ্জনকাৰী এক খেলত ক্ৰৱেটিয়াৰ বিৰুদ্ধে 2-0 গলত পৰাস্ত হ'লেও তুৰস্কৰ এই সাহসক সকলোৱে একেমুখে সমৰ্থন কৰিছে পৰৱৰ্তী খবৰটো হৈছে গুগল পে বা ফোন পে যদি আপুনি ব্যৱহাৰ কৰে তেন্তে এই খবৰটো আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ যদি আপুনি গুগল পে বা ফোন পে ব্যৱহাৰ কৰি আছে তেন্তে আপোনাৰ বাবে আছে এটা বেয়া খবৰ এতিয়াৰে পৰা 2000 টকাৰ অধিক টকা যদি আপুনি লেনদেন কৰে তেন্তে লেনদেন যদি কৰে তেন্তে ভৰিব লাগিব মাসুল নেশ্যনেল পেমেন্ট কৰ্পোৰেচন অফ ইণ্ডিয়া চমুকৈ NPCI এ শেহতীয়াকৈ এক সাৰ্কুলাৰ জাৰি কৰিছে এই সাৰ্কুলাৰখনৰ জৰিয়তে প্ৰিপেইড পেমেন্ট ইনষ্ট্ৰুমেন্টছক ইউনিফাইড পেমেন্ট ইণ্টাৰচেকচন চমুকৈ UPI লেনদেনৰ বাবে মাসুল নিৰ্ধাৰণৰ পৰামৰ্শ আগবঢ়োৱা হৈছে UPI পেমেন্টছ সিস্টেম গভৰ্নিং বডিয়ে 2000ৰো অধিক ধনৰ লেনদেন কৰিলে 1.1% মাসুল
আদায়ৰ চিন্তা চৰ্চা কৰিছে এই নতুন ব্যৱস্থা 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী কৰাৰ চিন্তা কৰা হৈছে অৱশ্য ব্যক্তিৰ পৰা ব্যক্তিলৈ ধনৰ লেনদেন আৰু বেংকৰ পৰা প্ৰিপেইড ৱালেটৰ মাজত লেনদেন কৰাৰ ক্ষেত্ৰত প্ৰযোজ্য নহব আৰু এটা খবৰ হৈছে বিধানসভাৰ অধিৱেশনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণৰ সময়ত তীব্ৰ হুলস্থুলীয়া পৰিৱেশ মুখ্যমন্ত্ৰীৰ ভাষণ দিবলৈ আৰম্ভ কৰাৰ লগে লগেই হুলস্থুল আৰম্ভ কৰিছে বিৰোধী বিধায়কসকলে কংগ্ৰেছৰ বিধায়কসকলে থিয় হৈ হুলস্থুল আৰম্ভ কৰিছে সদনত ৰাহুল গান্ধীৰ বিষয়টোক লৈ কংগ্ৰেছে সভা স্থগিতৰ প্ৰস্তাৱ আনিছিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই সভা স্থগিতৰ প্ৰস্তাৱ ৰাখিছিল সংবিধান ৰক্ষাৰ শপত লোৱাৰ পিছতো সংবিধান ৰক্ষা হোৱা নাই বুলি অভিযোগ তুলিছিল কংগ্ৰেছে ৰাহুল গান্ধীৰ সাংসদ পদ তৎকালে খাৰিজ কৰিলে কিয় তাক লৈ আলোচনা বিচাৰিছিল বিৰোধীয়ে দেৱব্ৰত শইকীয়াই কয় ন্যায়পালিকাই যদি ভুলভাৱে কাম কৰে তেন্তে উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ কৰে দেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে বিবিচিয়ে ডকুমেণ্টাৰী কৰাৰ বাবে অসম বিধানসভাৰ মজিয়াত চৰকাৰী পক্ষই সংকল্প প্ৰস্তাৱ আনিলে বিৰোধিতা সত্ত্বেও এতিয়া দেশৰ সংবিধান ৰক্ষাৰ বাবে সদনত আলোচনা হ'ব লাগে ইয়াৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাষণ দিবলৈ উঠাৰ লগে লগে কংগ্ৰেছৰ বিধায়কসকলে হুলস্থুল আৰম্ভ কৰে বিৰোধীৰ হুলস্থুলৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীয়ে কয় কালিৰ CLPতে হুলস্থুল কৰিম বুলি সিদ্ধান্ত লোৱা বুলি মই জানো বিৰোধী দলপতিয়ে কথা কওঁতে মই মনে মনে আছিলো এতিয়া মই কওঁতে কিয় কৈ আছে যদি হুলস্থুল কৰিম সিদ্ধান্ত লৈ আহিছে কৰক নহলে বহক ইয়াৰ পিছতে ৰাহুল গান্ধী জিন্দাবাদ ধ্বনিৰে প্লেকাৰ্ড প্ৰদৰ্শন কৰি প্ৰতিবাদ কৰে কংগ্ৰেছৰ বিধায়কসকলে ইফালে শাসকীয় পক্ষৰ মন্ত্ৰী বিধায়কে দিয়ে ভাৰত মাতা কি জয় ধ্বনি সদনত তীব্ৰ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হোৱাত অধ্যক্ষই বাধা দি কয় সদনত আন্দোলন নহয় সদনত পোষ্টাৰ নহব কিন্তু অধ্যক্ষৰ বাধাকো আওকাণ কৰি চলি থাকিল হুলস্থুল কংগ্ৰেছৰ বিধায়কসকলে ৰাহুল গান্ধী জিন্দাবাদ ধ্বনি দিয়াৰ বিপৰীতে শাসকীয় পক্ষৰ বিধায়কসকলে দিলে ৰাহুল গান্ধী মুৰ্দাবাদ ৰাহুল গান্ধী হাই হাই ধ্বনি ফলত 15 মিনিটৰ বাবে সদন স্থগিত ৰাখিবলগীয়া হৈছে অধ্যক্ষই আন এটা খবৰ হৈছে ৰাজনীতিয়ে বিচ্ছেদ কৰিছে দুই বন্ধুক চিৰিয়াখানাত অবুজ বন্ধুৱে বাদ দিছে খাবলৈ এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ বন্যপক্ষী আৰু মানুহৰ মাজত বন্ধুত্ব সম্ভৱ নে হয়তো অসম্ভৱ নহয় যাৰ বাবে এনে বন্ধুত্বৰ কিছু কাহিনীয়ে মাজে মাজে বাতৰিৰ শিৰোনাম দখল কৰে তেনে কাহিনী এতিয়া কেৱল ভাৰততেই নহয় বিশ্বৰ বিভিন্ন প্ৰান্ততে চৰ্চিত হ'বলৈ আৰম্ভ কৰিছে এই কাহিনী এটা সাৰস ক্ৰেইন প্ৰকি আৰু আৰিফ নামৰ এজন যুৱকৰ দুইৰে বন্ধুত্ব আৰম্ভ হৈছিল আজি প্ৰায় 1 বছৰ পূৰ্বে আৰু সেই বন্ধুত্বই যেন দুইৰে বাবে কাল হ'ল ৰাজনীতিৰ পাক চক্ৰত পৰি দুই এতিয়া বিচ্ছেদৰ বেদনাত দগ্ধ উত্তৰ প্ৰদেশৰ আমেথিৰ এক জীৱন্ত কাহিনী এয়া মোহাম্মদ আৰিফ নামৰ এজন যুৱকে যোৱা বছৰ ফেব্ৰুৱাৰী মাহত আঘাতপ্ৰাপ্ত অৱস্থাত এটা সাৰস ক্ৰেইন পক্ষী উদ্ধাৰ কৰিছিল আৰু ইয়াৰ পিছত তেওঁ সেই সাৰসটোক নিজ গৃহলৈ লৈ আহি পৰিচৰ্যাৰে সুস্থ কৰি তুলিছিল আৰিফৰ এই পৰিচৰ্যাত আছিল নিৰ্ভীক জাল ভালপোৱা এই ভালপোৱাক উপলব্ধি কৰিবলৈ সক্ষম হৈছিল এই বন্য পক্ষীও সেয়েহে দুইৰে মাজত গঢ়ি উঠিছিল বন্ধুত্ব আৰিফে সাৰসটোক মুকলি কৰি ৰাখিছিল যদিও সি আৰিফক এৰি গুচি যোৱা নাছিল বিগত এটা বছৰে আৰিফৰ সৈতেও সময় পাৰ কৰিছিল এই পক্ষীটোৱে আৰিফ আৰু সাহসৰ এই বন্ধুত্বই লাহে লাহে আমেথিৰ পৰিসৰ ভেদ কৰি উত্তৰ প্ৰদেশৰ প্ৰচাৰ লাভ কৰিবলৈ আৰম্ভ কৰিলে সমাজবাদী পাৰ্টিৰ নেতা অখিলেশ সিং যাদৱে ধৰি বিভিন্ন ৰাজনৈতিক নেতাই আৰিফ আৰু সাহসৰ এই বন্ধুত্বক ওচৰত চপাই প্ৰত্যক্ষ কৰিলে আৰু তাৰ পিছত দুইজনকে বিচ্ছেদ কৰি পক্ষীটোক বন্য প্ৰাণীৰ লগত মিহলাই দিয়া হ'ল তেওঁলোকে লৈ যোৱা পৰিলক্ষিত হৈছে আৰু ইয়াৰ পিছত দুইজন বিচ্ছেদ হ'বলগীয়া হৈছে